মাধুর্যৰ ফটোগ্ৰাফি বিৰাট ধুনীয়া আৰু দিনক দিনে আৰু বেছি ভাল হৈ গৈছে ৱাও হৈছে এলা সব আপোনালোকৰ আশীৰ্বাদ তোমাৰ আশীৰ্বাদ Hello guys, welcome back to my YouTube channel Madhurjya Borah Photography and I hope apnalok sokolu bhale ase. So bortoman moi eta photo shoot ulai aisu. Aji moi photo shoot kori asu makeup artist Bhanima Rabhar karone. Bortoman asu moi hotel Lilit. So aru specially aji amar logot ase homor egraki jonopriyo sokolure priyo aru specially mor one of my favorite actress Annanya Kashyap ba. So bak lok pam ami moi lok korai di asu khub funkale. Bak bortoman makeup kori ase ba hote. So apnu bolok video tu arambho koru so eya amar logot ase Annanya ba say hi hello so Annanya bar logot aji mili gol again shoot so mok kowa mote aji shoot tu hoi ase bortoman makeup artist Bhanima bar karone Say hi. Aru ya Annanya bak recently mo eta sote palu again aji mili goise amar ekidin no ekidin amar mili ase my pleasure my pleasure yes. first time lok paisu kintu tai makeup ma agote dekhisu khub dhuniya makeup kore aru aji mur khub bhal lagise apnake okon okon sort aisu sorba moi ni yes tai makeup kiman dhuniya ase Complete हुआ के नहीं look तो so Annanya बार लोगों मुझे ऐता first मुझे जो vlog list और जो first होए actually है तो vlog time ना सिले ना BTS type ना सिले आरो खेत तो देखले देखियो पर आमी एकदम पूरा sofa तक एकदम पूरा ना के seriously वही है सुर हाँ इंसाइ कॉमर्स है हमार आरो आज ये हमारे YouTube vlog देखी से आमी पूरा एकदम enjoy करी है सुर Yes, So, ATL all of my basic area. I'm blog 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 আৰু মইম্বা আজি খুব ধুনিয়া ধুনিয়া দুজুৰ এজুৰ দেখিব আপোনাক দেখাব এতিয়া মই ৰিভিল কৰিমটো বাৰ গাত দেখাম ডাইৰেক্ট খুব ধুনিয়া ধুনিয়া দুজুৰ কাপোৰ বাই দিছে আৰু জাস্ট আহি পালে বা এতিয়া আজি কেনেকুৱা কৰিবা মেকআপটো এটো ভনিমা অ তাই গবি কোনে এটো কার্লি কৰি আছে ন অ কার্ল কৰি আছে সৰি কার্ল কৰি আছে মানে জেনেৰেলি হটা একদিন শুট বিলাক কৰি আছে খুপা বান্ধিছো কিবা কৰিছো কিন্তু তাই কৈছে বুলি কোন বেলেগ different হলে ভাল লাগে আর সুল বিলাকত আর বহুত বেলেগ এটা বেলেগ কইব নোৱাৰা কারণটো হৈছে মোৰ সুলিখিনি আগৰ পা গুৰি লেকে একদম এটা লেন্থতে সমান হয় আৰু আৰু বাৰ সুলি আৰু দিহল হৈ আছে ন আগতে এতিয়া অলপমান স্প্রে এগুলা চলি থাকে দেখিছেই ন গৰম গৰম এগুৰ চলি থাকিলে উপায় নাই আৰু প্লাস হেয়ার কাট কেতিয়াও লাইফত কৰা নাই মই গটিকে সুলিখিনি কিছবা কিছমান হেয়ার কাট কৰিলে অলপমান চেঞ্জেস আহে সেকাৰণে মোৰ এবিলাক কৰি চুলি কেনেকে মেইনটেইন কৰে নাৰিকল তেলে বেষ্ট তেল আজিলৈকে ৰিচাৰ্চৰ মতে মই যিমান মানে দূৰলৈকে ৰিচাৰ্চ কৰিছো নিজৰ চুলিৰ ওপৰত নাৰিকল তেল ইজ দ্য বেষ্ট ওৱান তো আৰু Annanya বাৰ এতিয়া নেক্সট প্ৰজেক্ট কেনেকুৱা চলি আছে কি চলি আছে নেক্সট প্ৰজেক্ট মানে এতিয়াটো আমাৰ
বান্ধোনখন খতম হৈছে ন বান্ধোনখন হেক হৈ বান্ধোনখন কি হৈছে বান্ধোনখনত আপোনালোকে বহুত মৰম দিলে যথেষ্ট দৰ্শকে আদৰি ল'লে বান্ধোন ধাৰাবাহিকখন বহুত দিন চলিলে গতিকে মাধুৰ্য ব্লগৰ জৰিয়তে মই ধন্যবাদ দিব বিচাৰিছোঁ সকলোকে আৰু বান্ধোনে আমাক সকলোকে বান্ধি ৰাখিছিলে আৰু এতিয়াও বান্ধোনলৈ খুব মনত পৰে বান্ধোন শব্দটো শুনিয়ে বান্ধোনে আমাকো বান্ধি ৰাখিছে থেংক ইউ এতিয়া নতুনকৈ চিৰিয়েলৰ অফাৰ আহিছে কিন্তু এতিয়া ভাবিছোঁ অলপ দিন এই বছৰটো চাওঁ অহা বছৰতে আকৌ চিন্তা কৰিম এতিয়াতো দেখিছে শ্বুটবিলাকে বেছিভাগ চলি আছে আৰু মাজে মাজে গানৰ কাম চলি আছে গানো কৰিলোঁ যোৰহাটৰ ফালে কেইবাটাও গান কৰিলোঁ নিজৰ জেগাত অনন্যাবাৰ কিবা এটা আহিব বুলি ক'লে মোৰ খুব ভাল লাগি থাকে নতুনকৈ জানিবৰ কাৰণে শুনিবৰ কাৰণে চ' বান্ধোনখন মই একজেক্টলি ইমান চোৱাটো আমি নাযায় বাৰু মাহঁতে চাই চ' তেনেকুৱা আৰু ঘৰত মানে যিকে পাইছে তাকে চাইছে নিচিনা নেকি চাগে বহুত মেছেজ আহিছিলে ল'ৰাবিলাকৰ পৰা আহিছিলে দেই কি হ'ব বা মানে ইউটিউবত আমাৰ ভিডিঅ'টোৰ তলত ইউটিউবত পাব যদিসকলে বান্ধোন চোৱা নাছিলে ইউটিউবত এতিয়াও পাব বান্ধোনখন চাবলৈ তলত মানে ল'ৰাৰ কমেণ্ট বেছি থাকে মানে সেইকাৰণে মই অলপ আচৰিত হৈছিলোঁ যে বান্ধোনখন ল'ৰাই চাইছে আৰু বান্ধোনখন আমাৰ কোনো প্ৰেমৰ নাছিলে ষ্টৰী লাইনটো পৰিয়াল কেন্দ্ৰিক আছিলে আৰু মই ক'ম অনন্য বা এক্টিঙৰ লগতে বা এইটো লাইনৰ লগতে খুব ধুনীয়া বনায় বায়ে খানা বনায় খুব ধুনীয়া বনায় মোক এবাৰেই খুৱাইছে নৰসিংহ চিকেন ইয়েচ গ্ৰেভি চিকেন আজিও মনত আছে তিলৰ এটা আছিল নেকি হা তিল তিল দি বনোৱা তিল দি খোৱাৰ কথা আছে সেইটো সেইটো মই আজিলৈকে পোৱা নাই আৰু মই মানে এইটো আৰু এটা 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 হেঁপাহ ৰাখি থৈছো আৰু যে যদি মই যোনদিনাখন খাওঁ সেইদিনাখন একদম মজাকে ফটো দিম হেচটেগ তিল চিকেন সেইটো দিম বাৰু মই চ' মই এতিয়া ফাৰ্ষ্ট ড্ৰেছৰ শ্বুটটো কৰিবলৈ লৈছো আৰু ফাৰ্ষ্ট ড্ৰেছটো মই লিলিৰ পুল চাইডতে কৰিব লৈছো আৰু মই আজি ইউজ কৰি আছো নিকনৰ D750 লগত মই 85mm লেন্সখন ইউজ কৰিছো আৰু মই গডক্সৰ 8600 লাইটটো ইউজ কৰি আছো বৰ্তমান ফাৰ্ষ্ট গেট আপ হয় ফাৰ্ষ্ট গেট আপ খুব সুন্দৰকৈ গেট আপটো দিছে আপোনালোকে দেখা পাইছে চাগে খুব ধুনীয়া মেকআপ কৰিছে এক্সেক্টলি খুব ধুনীয়া লাগিছে আৰু মই এইকেইদিন কৰি থকা গেট আপ বুৰতকে অলপ হলেও বেলেগ মোৰ নিজৰ লাগিছে খুব ভাল লাগিছে খুব ধুনীয়া জুৱেলৰি এণ্ড ইয়েছ কাপোৰটো বিৰাট ধুনীয়া আৰু চাগে আপোনালোকে কাপোৰটো দেখি ডিজাইনবিলাক দেখি চাগে চিনাকি চিনাকি লাগিছে এক্সেক্টলি মই চিনাকি কৰাই দিছিলোঁ এবাৰ ধুনীয়া কাপোৰবোৰ বনাই থাকে আৰু মোৰ আজি সৌভাগ্য হ'ল তেখেতৰ কাপোৰ পিন্ধাৰ মমিজ ৱাৰ্ডশ্বপ মমিবা অকণমান আহক এয়া মমিবা আৰু যিসকলে চাই আছে যদি কোনোবা কইনাই চাই আছে হ'বলগীয়া কইনাই ধুনীয়া হ'বলৈ আৰু বেছি ধুনীয়া কৰি তুলিব আপোনালোকক এনেকুৱা ধুনীয়া কাপোৰে গতিকে মমিবাক কণ্টেক্ট কৰিব মমিজ ৱাৰ্ডশ্বপ ইনষ্টাগ্ৰামতো পাব ফেচবুকতো পাব আৰু এই ধুনীয়া মেকআপটো যিহেতু দেখিছে প্ৰত্যেকগৰাকী ছোৱালীৰে খুব নিজকে আটাইতকৈ ধুনীয়া ৰূপত চাবলৈ মন সেই বিশেষ দিনটোত অন হাৰ বিগ ডে সেইটো হৈছে ৱেডিং ডেট বিয়াত আৰু ভনীমাক আপোনালোকে কণ্টেক্ট কৰিব ভনীমা ৰাভা ইনষ্টাগ্ৰামত পাব ফেচবুকতো পাব আৰু ধুনীয়া ধুনীয়া ফটোগ্ৰাফীৰ কাৰণে আমাৰ মাধুৰ্য আছে আৰু এইটো আমাৰ ফাৰ্ষ্ট লুক আৰু ছেকেণ্ড লুকটো আপোনালোকক দেখুৱাম মোক ভাল লাগিছেনে নাই কমেণ্ট ছেকশ্যনত জনাব হয় এইটো জনাবই লাগিব ঠিক আছে এতিয়া আমি বেলেগ এটা লোকেশ্যনত গৈ আছো ভিডিঅ'টো একদম স্কিপ নকৰাকৈ মজাকৈ চাই থাকোঁ চ' এটা কিতাপত আমাৰ কমপ্লিট হৈ গ'ল এতিয়া এইটো ছেকেণ্ড কিতাপ হয় ছেকেণ্ড কিতাপটোৰ কাৰণে প্ৰিপেৰেশ্যন চলি আছে খুব ধুনীয়া ভাল লাগিল ফাৰ্ষ্ট কিতাপটো আমি ছানলাইটটো পাই গ'লোঁ বাৰু মজাকৈ ন হা হা এতিয়া ইনড'ৰ কৰিম ৰুমতে এতিয়া ইনড'ৰটো চলিব ষ্টাৰ্ট কৰিম আৰু আজি আপোনালোকে দেখিছে অনন্যাবাদ কইনা সাজত কইনা বাই কোনে কৈ আছে খুব সোনকালে আশা কৰো মই একদম খুব সোনকালে পাওঁ যাতে আৰু মানে বিয়াখন খাবলে
So, মই জানিম এতিয়া বাকি অন্যবা কেনেকুৱা কথা চলিছে বিয়াৰ ম কোন কিবা এটা শুনিছো আৰু সবে সাকে জানিও বিচাৰিব বিয়াৰ টাইম আছে বুলি কৈছো মাহতে হে জানিব আৰু বিয়া বস্তুটো জন্ম মৃত্যু বিবাহ কোনো নাথাকে মানে এনেকে কইনা খাস পিনি তে মই ফাইনালটো জানিও বিচাৰিছো কেতিয়া হবগে আৰু আছে টাইম তথাপিও মজা লাই হালে চালে ফুল চন্দন তুলকি দুটা কেইটাত শ্বুট কমপ্লিট কৰিলো জাষ্ট কমপ্লিট হৈছে এণ্ড মোৰ খুব ভাল লাগিল খুব এনজয় কৰিলো এক্সেক্টলি খুব এনজয় কৰা হ'ল আৰু এইযোৰ দেখিছে এইযোৰ ছেকেণ্ড গেটআপ যিসকলে চাইছে কোনোবা বিয়াৰ কাৰণে যদি ভাবি আছে প্ৰিপাৰেচন কৰিছে ভনীমাক আপোনালোকে কণ্টেক্ট কৰিব পাৰে বহুত ধুনীয়া মেকআপ কৰিছে আৰু আমাৰ কি হয় থেংক ইউ আমাৰ কি হয় মানে বিয়াবিলাকত কি হয় গোটেই ৰাতিপুৱাৰ পৰা কইনা এগৰাকী ৰাতিলৈকে এটা গেটআপতে থাকিব লগা হয় মেকআপটো বহুত দৰকাৰী হৈ যায় মানুহ আহে বহুতখিনি আশীৰ্বাদ কৰিবলৈ বিয়াখন গৰম হৈ যায় মানে গৰম লাগে বহুত নিজৰ মানে অভিজ্ঞতাটো নাই যদিও মানে শুনিছোঁ আৰু অনুভৱ কৰিব পাৰোঁ গতিকে এক ভাল বেছ হোৱাটো বহুত প্ৰয়োজনীয় আৰু ভনীমাৰ মানে মই বেছটো মই বিৰাট ভাল পাইছোঁ মই যিমানকেইটা শ্বুট কৰি আছোঁ গোটেইকেইটা শ্বুটেই ধুনীয়া হৈছে বাৰু কিন্তু কোনোবা এটা শ্বুটত খুব বেছি চকুটো ভাল লাগিছে কোনোবা এটা শ্বুটত খুব হেয়াৰটো ভাল লাগিছে তেনেকুৱা কিবা এটা হয় তো ভনীমাৰ মোৰ শ্বুটটোত এইটো মানে বেছটো বিৰাট ভাল লাগে আৰু বেছটো বিৰাট প্ৰয়োজনীয় সেইকাৰণে আপোনালোকক যদি দৰকাৰ ভনীমাক কণ্টেক্ট কৰিব ভনীমা ৰাভা আছে ইনষ্টাগ্ৰাম আৰু অনন্যাবাৰ লগত মোৰ কাম কৰিলে আপোনালোকে জানেই মাধুৰ্য ফটোগ্ৰাফি বিৰাট ধুনীয়া আৰু দিনক দিনে আৰু বেছি ভাল হৈ গৈছে ৱাও হৈছে এলক সব আপোনালোকৰ আশীৰ্বাদ তোমাৰ আশীৰ্বাদ সবৰে আশীৰ্বাদ মৰম আৰু আজি আমাৰ শ্বুটত আছিলে মোক খুব সুন্দৰকৈ হেল্প কৰিছে অংকুৰ এছিষ্ট কৰিছে আহি যোৱা অংকুৰ আৰু উদিত আহি যোৱা ইহঁত দুজনে মানে আমাৰ শ্বুটবিলাকত খুব সুন্দৰকৈ মোক এছিষ্ট কৰি আহিছে অংকুৰ হওক মানে সিহঁতে একজেক্টলি গম পাই গৈছেগে যে মই কেনেধৰণে বিচাৰো এটা শ্বুট কৰিলে মই কেনেধৰণে বিচাৰো একজেক্টলি গম পাই গৈছে খুব সুন্দৰকৈ তেওঁলোকেও আগবাঢ়ি গৈ আছে অনন্যাবাৰ লগত মই ৰিলছ বনাইছো আপোনালোকে মোৰ ইনষ্টাগ্ৰামত খুলি চাব যদি যদি ভাল পাই কমেণ্ট এটা কৰিব তাতো আৰু এনেধৰণে আমাৰ শ্বুটটো পাবা শ্বুটটো সম্পূৰ্ণ হ'ল ফটোবোৰ ধুনীয়া হ'ব আৰু আপোনালোকে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে কামবোৰ কৰি থাকে আৰু এতিয়া যিহেতু বিয়াৰ ছিজন বিশেষকৈ ব্ৰাইডেল শ্বুট হয় বা ফেশ্বন ফটোগ্ৰাফিও সি কৰি থাকে তো গতিকে বহুত বিভিন্ন ধৰণৰ এইটো লাইনৰ বিহাইণ্ড দ্য কেমেৰা যি হয় বা মই বুলিয়ে নহয় আপোনালোকৰ ভাল ভাল আপোনালোকৰ ভাল লগা প্ৰিয় শিল্পীসকলকো পাব মডেলসকলকো দেখিবলৈ পাব গতিকে চাই থাকিব মাধুৰ্য বৰা ফটোগ্ৰাফি চ' মোৰ চেনেলটো বাই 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 বাই